মাই ডিয়াৰ ক্ৰাছ কথা পংকজ কুমাৰ দাস কণ্ঠ বাস্তৱ প্ৰীতম মাই ডিয়াৰ ক্ৰাছ তোমাৰ নামত মোৰ কলমৰ চিয়াঁহীৰে নিগৰি অহা শব্দবোৰে তোমাৰ দুচকুত প্ৰাণ পাই উঠিব তোমাৰ চকুজুৰিত ইমান কথা মোৰ বুকুত নিতৌ বিজুলী মাৰে দুচকুৰ কাজলবোৰ আৰু তোমাৰ চকুজুৰি কিবা যেন যুগ যুগান্তৰৰ সম্বন্ধ তোমাৰ অবিহনে কাজলবোৰ আৰু কাজলৰ অবিহনে তুমি যেন কিবা এটা আধৰুৱা মই যদি কাজল হলোহেঁতেন তোমাৰ দুচকুত চিৰস্থায়ী হৈ থিতাপি ললোহেঁতেন তেতিয়াহে সুবিধা পালোহেঁতেন তোমাৰ চকুজুৰি ওচৰৰ পৰা হেঁপাহ পলুৱাই চোৱাৰ এই সোণালী সুযোগটো মাই ডিয়াৰ ক্ৰাছ তোমাৰ দুচকুৰ দুৰ্দান্ত চাৱনিৰে মোৰ ঠুনুকা হৃদয়খন কাঢ়ি নিনিবা নহ'লে যে মোৰ কলিজাৰ হৃদস্পন্দনবোৰ চিৰদিনৰ বাবে স্তব্ধ হৈ পৰিব তুমি যেতিয়া লাজ চাৱনিৰে মোলৈ চোৱা তেতিয়া দুই ওঠৰ গুলপীয়াখিনিৰ ফাকেৰে সেই মিঠা হাঁহিটো বিয়পি আহে তেতিয়াই মোৰ বুকুত 11,000 ভল্টৰ কাৰেণ্টৰ জাটকা মাৰিবলৈ লয় মাই ডিয়াৰ ক্ৰাছ তোমাৰ তুলনা বাৰু মই কিহৰ লগত কৰিম ফুলি থকা শৰতৰ শেৱালিৰ লগত কৰিলেও তুলনাবোৰ দেখোন কম হৈ পৰে আকাশৰ জোনৰ লগত কৰিলেও জোনবাই ঠেহ পাতে ওপৰৰ নীলাবোৰৰ লগত এটা হালধীয়া ৰং বহু দূৰৰ পৰা যে জিলিকি থাকে চাওঁ নাচাওঁকৈ তলমূৰ কৰি থাকে ডাৱৰৰ ফাকে ফাকে আচলতে সি লাজ কৰে তললৈ চাবলৈ কাৰণ সিও জানে মইচোন আনৰ পোহৰত উজ্জ্বল হৈ জিলিকো তলত দেখোন নিতৌ জিলিকি আছে মোৰ প্ৰতিবিম্ব সদৃশ পপীয়া তৰা নোৱাৰি আৰু বুইছা তোমাৰ লগত তুলনা কৰিবলৈ এই পৃথিৱীৰ বুকুত একোৱেই সৃষ্টি হোৱা নাই এবাৰ ভাবিলো বুৱতী নদীৰ উদাসীন হৈ পৰি থকা প্ৰকাণ্ড শিলৰ মাজৰ ফাকত ফুলি থকা ভেট ফুল পাহিৰ সৈতে তোমাৰ তুলনা কৰি চাওঁ নোৱাৰিলো শব্দবোৰ কমি গ'ল তাতো মই বিফল হলো তোমাৰ গুলপীয়া উজ্জুৰিৰে তুলনা কৰিম নে ঢৌ খেলি থকা মেঘালী চুলিকোছাৰ তুলনা কৰিম তোমাৰ হাঁহিটোত যেন কত ডেকাৰ উতলা যৌৱনৰ বুকুত চুনামীৰ সৃষ্টি হয় কেতিয়াবা নিজানত বহি ভাবো মই এখন আকাশ সাজি য'ত উজ্বলি থাকিব সৰু সৰু তৰাবোৰ মই নিজৰ মতেই সজাই লওঁ ডাৱৰবোৰে মোৰ আকাশখনৰ আঁৰে আঁৰে লুকা ভাকু খেলি থাকিব বিজুলীয়ে মাজে মাজে ভুমুকি মাৰিব কবিয়ে কবিতা লিখিব সুৰকাৰে সুৰ তুলিব মোৰ এই আকাশখনক লৈ এই মাই ডিয়াৰ ক্ৰাছ তোমাৰ বলিয়া ৰূপ যৌৱন জাকৰ প্ৰেমৰ মায়াজালত পেলাই মোক আৰু উন্মনা নকৰিবা নহ'লে যে মোৰ এই অকলশৰীয়া কলিজাখনে বৰ কষ্ট পাব